Sonra da bak. Sor sor. अरे मोदी साहब यू डोंट कॉल मोदी साहब अरे माइक प्लीज प्लीज कॉल अनाउंस अरे तुम अनाउंस करो देखे जदि मंच আছে আজি মঞ্চ মই আৰু এজন অভিভাৱক ফাউণ্ডাৰ অভিভাৱকক আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিম তেওঁক মই ৰাখি থৈছো আমি আজি এই মৰিবৰ কাৰণে লৈ আহিছিল এনেকুৱা এজন অভিভাৱকক আজি আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিম যিজন অভিভাৱকে সন্মুখৰ পৰা সন্তান আৰু নিজৰ জীয়ৰীক দুয়োফালে হাতত লৈ তেখেতে বিদ্যালয়লৈ এই সন্তানৰ এজন গাৰ্জেন হিচাপে আজি মই তেখেতক মেনেজমেণ্টৰ মানুহ মৰকজুল মাৰিফৰ সভাপতি হিচাপে চিনাকি কৰি দিব বিচৰা নাই তেখেতক চিনাকি কৰি দিব বিচাৰিছো এইখন বিদ্যালয়ৰ এজন অভিভাৱক হিচাপে যিজন অভিভাৱকে সুদীৰ্ঘ ২৫টা বৰ্ষ এই বিদ্যালয়খনৰ নেতৃত্ব দিছে বিদ্যালয়খনৰ বিভিন্ন ঘাট পৰিঘাটৰ সময়ত তেখেতে চাইলেণ্টভাৱে নীৰৱে তেখেতে সকলো বস্তুৰ বোজা লৈ গৈছে এইগৰাকী ব্যক্তি আমাৰ মাজত আছে মই তেখেতক মৰকজুল মাৰিফৰ সভাপতি হিচাপে চিনাকি কৰি দিব বিচৰা নাই তেখেতক চিনাকি কৰি দিব বিচাৰিছো তেখেতে যথাৰ মই মঞ্চ দাঙিবৰ কাৰণে অনুৰোধ কৰিছো আৰু তেখেতক গামোচাখন অনুৰোধ কৰিছো অভিভাৱক হিচাপে আমি তেখেতক এই গামোচাখন আজি পাবলৈ পাই গৌৰৱ